Hello, Dipankar, কি খবৰ? মোৰ ভাল ভুখন তোমাৰ কথা অ মোৰ আছো বহুত দিনৰ মূৰত দীপাংকৰক লগ পোৱা বহুত দিন হল আৰু ইণ্টাৰভিউ বনোৱা বহুত দিন হল আৰু বহুত দিন আগতে আমি একেলগে ভিডিঅ' বনাইছিলোঁ হল টাইম ভালেখিনি হল ডেৰ বছৰ দুবছৰ পাৰ হৈ গ'ল চাগে আৰু তোমাৰ এই এনেকুৱা কৰোণা লকডাউনত একেবাৰে লগ পোৱাই নাই মানুহে চাই ভাল পাইছিল আৰু হয় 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 আৰু বাকী বৰ্তমান শকুন্তলা চলি আছে মানে শেষে হ'ব হ'ল ভিডিঅ'টো চোৱা মানে মেবি যোৱাকালি শেষ হ'ল এইটো এটা কমপ্লেইন আছে যে তোমাৰ ওপৰত মানুহৰ কমপ্লেইন আছে দুজন মানে মোক মেছেজ কৰিছে শকুন্তলা শেষ হ'ল ভূখণ্ডা হেৰি আমাৰ দীপাংকৰ দাক কৈছোঁ অলপ ৰখাব নোৱাৰি নেকি চ' সিহঁতে চাই ভাল পাই আছিলে বহুতে মানুহে চ' এতিয়া শেষ হ'ব শেষ হ'লেই চাগে অলৰেডি ভিডিঅ' চোৱা মানে চ' শেষ কিয় কৰিলে এইটো ৰাইজে জানিব বিচাৰে মানে মই সঁচাকৈ ইমান বেছি মানে ইমান ধুনীয়া ৰেছপঞ্চ পাম এক্সপেক্টেশ্যন এটা থাকে ৰঙৰ কাম অভিয়াছলি আৰু শুনে না বা ইমান ভালকৈ ধুনীয়াকৈ ডিৰেকশ্যন কৰিছে পাপু দা এজ এ কেমেৰামেন হি ৱাজ বেষ্ট মানে তেখেতে ধুনীয়া এৱাৰ্ডো পাইছে ৰিচেণ্টলি আমাৰ নেশ্যনেল এৱাৰ্ড এটা তাইক আছিলে আৰু ক'ৰবাত কম্পিটিশ্যন তেখেতে পাইছে চ' সেইটো এটা মানে খুব ধুনীয়া গ্ৰুপ আছিলে আৰু আমাৰ গোটেই আৰ্টিষ্টসকলে মানে ইমান ধুনীয়াকৈ ইনভলভমেণ্ট গোটেইখিনি ইমান আৰু সুকন্যা তাই চেণ্টাৰ কেৰেক্টাৰ হয় গতিকে তাই বহুত ভাল কৰিছে বেচিকেলি তাই বহুত ধুনীয়া কৰিছে আৰু অডিয়েঞ্চৰ ৰেছপঞ্চ মানে মই ইউটিউবৰ কমেণ্টবোৰ কেতিয়াবা পঢ়ি থাকোঁ ইমান বেয়া বেয়াকৈ লিখিছে মোক ট্ৰাষ্ট মি মানে মৰি যাব লাগে কিবা কিবি এনেদৰে এইবোৰ কিবা কিবি শকুন্তলাক বিশ্বাস নকৰে বাট মানে মই সেই বস্তুটো কেতিয়াবা পঢ়ি কেতিয়াবা বেয়া লাগে আকৌ কেতিয়াবা ভাল লাগে যে আচ্ছা মানুহে মোৰ কেৰেক্টাৰটোক ছিৰিয়াছলি লৈছে ছিৰিয়েলখন ভাল পাইছে আৰু বৈদেহীৰ পাছত মোৰ ৰঙৰ এখন বাকী সৰু কেইটামান কৰিছোঁ বাট মেগা ছিৰিয়েল এখনে হয় আৰু এইখন ইমান ধুনীয়া ৰেছপঞ্চ পাইছে কণ্টিনিউৱাছলি বহুত উইক হৈ গ'ল আমাৰ টি আৰ পি টপত আছে ত' সেইটোও এটা ভাল নিউজ আৰু তাৰ বাবে মই মোৰ অডিয়েঞ্চ একমাত্ৰ অডিয়েঞ্চকে মই ক'ম যে অডিয়েঞ্চৰ মৰম আৰু ভাল পোৱাৰ বাবে এইখিনি হৈছে হয় ইমান ভাল ৰেছপঞ্চ পাই থকাৰ পিছতো শেষ কিয় হ'ল ধাৰাবাহিকখন সেইটো এটা সেইটো প্ৰশ্ন বহুতে সুধিছে তাৰমানে হয় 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 শেষ মানে কি হ'ল ৰঙে ফিক্সড কেইটামান এপিচড ধৰি দিয়ে তাৰ ভিতৰতে আমি ষ্টৰী কমপ্লিট কৰিব লাগিব তাৰ বাবে আমাৰ ধৰা অ'ল্ড এজ যোনটো অলপ বয়সীয়াল কেৰেক্টাৰবোৰ আমি কৰিছোঁ ধৰা মোৰ তেতিয়া মই যোনটো পিছত গৈ প্লে কৰিলোঁ সেইটো হি ইজ 50 ইয়াৰ্ছ ঠিক আছে মই ইমান বুঢ়া কৰা নাই তাক কাৰণ 50 ইয়াৰ্ছত মই মোৰ মাই ফাদাৰ হি ইজ ৰিটায়াৰ্ড আৰু তেখেতো মানে ইমান একদম বুঢ়া হৈ যোৱা নাই মানে ফিট ফাট ধুনীয়াকৈ থাকে তো কেৰেক্টাৰটোকো মই সেনেকৈ ডিজাইন কৰিছোঁ আৰু মানে সেইখিনি বস্তুখিনি ফাষ্ট আহিব লগা হ'ল সেইটোৰ কাৰণে কাৰণ 102 মানে আমাৰ শেষ কৰিবই লাগিব হয় হয় ত' সেইটোৱে প্ৰব্লেম আছিলে বাকীটো অভিয়াছলি অডিয়েঞ্চৰ ইমান মৰম পাই আছোঁ টি আৰ পি টপ আছে আমি কিয় শেষ কৰিম ছিৰিয়েলখন আগুৱাই লৈ যাব বাট এইটো আগৰ পৰাই স্ক্ৰিপ্টখন ৰেডি আছিলে হয় হয় আৰু তাৰপিছত তোমাৰ সেই বাকী এক্সপিৰিয়েঞ্চ ক'লা বাৰু তথাপিও সকলোৰে লগত যিমান কো এক্টৰ আছে বা কো এক্টৰ এক্সপিৰিয়েঞ্চ সকলোৰে লগত অভিজ্ঞতা তথাপি কিবা তেনেকুৱা স্পেচিয়েল মেমৰি কিবা আছে নেকি স্পেচিয়েল মেমৰি বুলি ক'বলৈ গ'লে আমাৰ এভৰি ডে ৱাজ এ স্পেচিয়েল মেমৰি কাৰণ যেতিয়াই মানে সোণাপুৰৰ স্কেডিউলত মোৰ ইমান শ্বুটিং নাছিলে মই গুৱাহাটীৰ পৰা জইন কৰিছোঁ গ্ৰুপক তাত আমাৰ কল্যাণদা আছিলে মেইনলি কল্যাণদা বৰ্ষা সুকন্যা শান্তানাবা আৰু হিমাংশু আৰু ৰিমলি এইকেইটা কেৰেক্টাৰে মানে মষ্ট অফ দ্য টাইম আমি লগ পাই থাকোঁ আৰু ইয়েছ বিকাশ আছিলে সি আহি সি মোৰ ফ্ৰেণ্ডৰ কেৰেক্টাৰটো কৰিছে চ' গতিকে এনেকৈ এইকেইজন আমাৰ গ্ৰুপ আছিলে ভাল যেতিয়া আমি লগ পাওঁ একেলগে শ্বুটিং মানে আমাৰ শ্বুটিং ফিল হোৱা নাছিলে ইমান ধুনীয়া পৰিৱেশ মানে গোটেইখিনি ইমান ফ্ৰেণ্ডলি আছিলে প্লাছ তোমাৰ খোৱা বোৱা আমাৰ একদম বহুত চালিয়া একদম বহুত ভাল আছিলে চ' এই আৰু ভাল ভাল বহুত ভাল মানে ধুনীয়া এটা ডিচিপ্লিন উইথ চিনচিয়াৰিটি কামখিনি হৈছে সেইকাৰণে চাগে অডিয়েঞ্চে ভাল পাইছে চ' মই সদায় সেইটোৱে বিচাৰোঁ বা সেইটোৱে ভাল পাওঁ ডিচিপ্লিন থাকিব লাগে আৰু চিনচিয়াৰিটিটো মাষ্ট সেইটো ভিডিঅ'টো চাব ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকক এটা ৱেবছাইটৰ বিষয়ে মই জনাব বিচাৰিম ফৰাভেট
IPL.com IPL ahi ase etu mahot aru 19 September Mumbai Indians aru Chennai Super Kings er majot ekhon khel ase aru description ot thoka link kore goi apnaloke forabet.com tu khuli tat apnaloke betting koribo pare minimum deposit hol 300 aru description er link or pra goi apnaloke participate korile prothom deposit apnaloke 100% bonus laugh koribo for example 300 taka apnaloke prothom bar joma korile aru 300 taka apnaloke bonus hisabe laugh koribo gotike ji hokole IPL ot olop solop betting kori bhal pae te loke description ot goi link ot goi ebar আৰু জেনেৰালি তোমাৰ মই এবাৰ মোৰ বেদলাক জেনেৰালি গুৱাহাটীত থাকিলে তো একেবাৰে উচ্চতত গৈ ইন্টাৰভিউ বাগলখনে কৰিলোঁ হেতেন কিন্তু তোমাৰ লগত কিন্তু মেইন কথা মালত মই এটোবাত কথা হৈছিল আমি মই যোৱা কথা তাৰ পিছত লকডাউন হল তাৰ পিছত মোৰ দেউতাৰ তেনেকা হল বহুত ক্ষেত্ৰত প্ৰবলেম হল এখানে অন দা সেট গৈ যাব পৰা নাই লগতে সুনানা বাই এখন পৰিচালনা কৰিছে চাগে ন হ সুনানা বা তেখেতে মানে আমি মানে কি বুলি ক'ম আৰু মানে শ্বিজ মানে লাইক মাদাৰলি ফিগাৰ মানে আমাক ইমান কেয়াৰ কৰিছে আমাৰ গোটেইখিনি প্ৰব্লেম তেখেতে চল্ভ কৰিছে ডিউৰিং শ্বুটিং যিখিনি হয় ধৰা কেতিয়াবা নোৱাৰোঁ জইন কৰিবলৈ টিমটো কল টাইম থাকে সেইবোৰ কিবা ইমান ধুনীয়াকৈ মেইনটেইন কৰিছে ইনফেক্ট আমাৰ খোৱা বোৱা এইবোৰ গোটেইখিনি তেখেতে মানে অল ইন অল আৰু মানে চ' ভাল লাগিলে খুব ধুনীয়া গ্ৰুপ আছিলে ইভেন এতিয়াও আমাৰ গোটেই আৰ্টিষ্টৰ লগত এতিয়াও কমিউনিকেশ্যন অভাৰ ফোন থাকে আমি সদায় কথা পাতি থাকোঁ চ' ভাল লাগিলে সুনানা বাক মই লগ পোৱা নাই বাট মই ফেচবুকত আছে বহুতে ভাল তেওঁ কাম কৰিছে চ' তেওঁলৈ অভিনন্দনৰ শুভকামনা জনাইছোঁ আৰু ফিউচাৰ ভাল ভাল ধাৰাবাহিক যাতে উপহাৰ দিয়ে ৰাইজক এতিয়া নেক্সট কিবা আৰু কি কিবা কাম কৰিছা কি প্ৰজেক্টত কাম কৰিছা নেক্সট পৰৱৰ্তী কি আহিছে মোৰ নেক্সট ৰঙৰে আৰু এখন মেগা আহি আছে দুবৰী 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 এইখন কেতিয়া হ'ব আহিব এইখন 27 ছেপ্টেম্বৰ মষ্ট প্ৰবেবলি এতিয়াও চিয়'ৰ হোৱা নাই 27 ছেপ্টেম্বৰ চাগে আছে তাত মোৰ লগত আছে আশা তাই নতুনকৈ আহিছে নীলাক্ষী শইকীয়া আছে জলিবা আছে জলি ভট্টাচাৰ্যী আছে আৰু প্ৰশান্ত দা আছে আৰু বহুত আছে বহুত আৰ্টিষ্ট আছে মানে কোৱাইট নাইচ মানে ভাল গ্ৰুপ খুব ধুনীয়া ভাল হ'ব লাগে আশা কৰোঁ চাওঁ কি হয় নাজানো বাকী সেই লকডাউনৰ সময়ত কেনেকৈ কটালা কি কি কৰিলা লকডাউনৰ সময়ত কেনেকৈ কটোৱালোঁ ফাৰ্ষ্ট লকডাউন খুব ভাল আছিলে মই কমপ্লিটলি মোৰ ছেট আপ লৈ কিনে মোৰ ফ্ৰেণ্ডৰ তাত শ্বিফ্ট হৈ গৈছিলোঁ আৰু দেট লকডাউন ৱাজ কুৱাইট স্পেচিয়েল ভাল আছিলে আৰু তেতিয়া মানে একদম থিয়েটাৰৰ পৰা আহিছোঁ টকা চকা আছিলে কাম চাম ইমান নহ'লেও চিন্তা নাই সেইটো আছিলে বাট লকডাউন ছেকেণ্ডটো মানে মোক অলপ মেণ্টেলি চবফালে মোক মানে ফাইনেন্সিয়েলি উইক মেণ্টেলি চবফালে মানে মোক অলপ প্ৰেছাৰ দিছিলে বাট সেইটোৱে আৰু লাইফটো এনেকৈ সেইটোৰ মাজেদি যাবলৈ সদায় আৰু হেপী সময় নাই নাথাকে নাথাকে আপ ডাউন থাকে লাইফত মোৰ এতিয়া বেয়া দিন চলি আছে আশা কৰিছোঁ ভাল দিন আহিব নাই আৰু তোমাৰ লছটোৰ বাবে এক্সট্ৰিমলি চৰি মানে তোমাৰ ইমান ডাঙৰ এটা তোমাৰ লাইফত কি ক'ম আৰু এতিয়া মই সেইবোৰ চিচুৱেশ্যন মানে মই একদম ক'ব নোৱাৰোঁ বাট আশা কৰোঁ তোমাৰ দেউতাৰ আত্মাই শান্তি পাওক থেংক ইউ থেংক ইউ থেংক ইউ দীপাংকৰ ভাল লাগিলে কথা পাতি আৰু পিছত কথা পাতিম ভালকৈ খুব সুন্দৰকৈ কাম কৰি আছা ৰাইজেও ভাল পাই আছে আৰু খুব সুন্দৰ সুন্দৰ কাম কৰি যোৱা আৰু আমি দুবৰলৈকে ৱেইট কৰি আছোঁ অতি সোনকালে চ' বেষ্ট উইচেছ থাকিলে আৰু থেংক ইউ চ' মাছ আৰু থেংক ইউ ভূষণ তোমাৰ চেনেলত মোৰ কাকো ইনভাইট কৰাৰ বাবে আমি খুব সোনকালে ভালকৈ নিশ্চয় নিশ্চয় দিয়া থেংক ইউ চ' মাছ বাই বাই থেংক ইউ আৰু আপোনাৰ কেনেকুৱা পালে ভিডিঅ'টো জনাব নাপাহৰিব কিবা ক'ব লগা আছে কমেণ্ট কৰিব আৰু ভিডিঅ'টো লাইক কৰিব নাপাহৰিব চ' থেংক ইউ চ' মাছ